Welcome to my YouTube channel India Technical Arcades আৰু এটা নতুন ভিডিঅ' লৈ মই আজি নতুন আকৌ আহিলোঁ আৰু আজি যেটো মই মানে ভিডিঅ'টো বনাই আছো এই ভিডিঅ'টোত মানে মই কম একচুয়ালি সকলে মানে ইউটিউবত মানে গ্ৰো হোৱাৰ কাৰণে মানে কিছুমান ভিডিঅ'বিলাক যিবিলাক এডিট কৰিবলৈ বিচাৰে আৰু সকলৰ মানে এনেকুৱা এডিট কৰিব নোৱাৰে গতিকে যদি কোনোবাই ভাবি আছে যে মই ইউটিউবত একাউণ্ট কৰিছো কিন্তু ভিডিঅ'বিলাক ভালদৰে এডিট কৰিব পৰা নাই গতিকে তেনেহলে মোৰ ভিডিঅ'টো ভালদৰে চাই লওক আৰু এই ভিডিঅ'টোত মই আপোনালোকক কম যে মই কোনটো সফটওয়্যাৰ মানে ইউজ কৰো সফটওয়্যাৰ মানে এপ্লিকেশন আছে যেটো আপোনালোকে প্লে ষ্টৰৰ পৰা ইনষ্টল কৰিব পাৰিব মই কোনটো সফটওয়্যাৰ ইউজ কৰো যেটোৰ সহায়ত মই ভিডিঅ'বিলাক এডিট কৰো গতিকে ভিডিঅ'টো ভালদৰে চাই থাকক আৰু যিবিলাক ইউটিউবাৰ্ছ আছে গতিকে আপোনালোকৰ যদি এনেকুৱা এই ভিডিঅ'বিলাক যদি এডিট কৰিবলৈ আশা আছে ইচ্ছা আছে তেনেহলে এই ভিডিঅ'টোৰ যে মই যেটো এপ্লিকেশনৰ কথা সফটওয়্যাৰ কথা কম সেই সফটওয়্যাৰটো অতি সোনকালে ইনষ্টল কৰি লওক তাৰ পিছত ভিডিঅ'বিলাক মোৰ নিচিনাকৈ এডিট কৰি থাকক গতিকে মই এতিয়া মানে ব্লগ ভিডিঅ'টো আৰম্ভ কৰো একচুয়ালি এটা কথা হ'ল কি মই মানে কোনটো সফটওয়্যাৰ হয় ভিডিঅ'বিলাক এডিট কৰো এটো হৈছে কথা একচুয়ালি মই যেটো সফটওয়্যাৰ হয় ভিডিঅ'বিলাক এডিট কৰো সফটওয়্যাৰটোৰ নাম হৈছে ফিল্মৰা গতিকে ফিল্মৰা সফটওয়্যাৰটো বহুত ভাল আপোনালোকে চাই ল'ব পাৰে ইউটিউবত ইয়াক লৈ মানে বহুত ভিডিঅ'স আছে গতিকে তাৰ পৰা আপোনালোকে চাই ল'ব পাৰে বহুত কিবা কিবি ভিডিঅ'স আছে ফিল্মৰাটোৰ বিষয়ে আৰু এটো মানে ভিডিঅ' এডিটৰ বাবে বহুত ভাল সাধাৰণতে এনেকুৱা ভিডিঅ' এডিটৰ একচুয়ালি এই ভিডিঅ' এডিটৰ সফটওয়্যাৰবিলাক মানে ডাঙৰ মানুহে ইউজ কৰে বাট আমি সো হৰু এটা ইউটিউবাৰ ইমান মানে হেনা তথাপিও যিবিলাক প্ৰফেশনাল ভিডিঅ' এডিট কৰিব লাগে সেই প্ৰফেশনাল ভিডিঅ'বিলাক এই মানে ফিল্মৰাৰ জৰিয়তে কৰা হয় গতিকে আপোনালোকে যদি ভিডিঅ'বিলাক এডিট কৰিবলৈ বিচাৰিছে তেনেহলে অতি সোনকালে ফিল্মৰা ভিডিঅ' সফটওয়্যাৰটো ইনষ্টল কৰি লওক তাৰ পিছত ভালদৰে ভিডিঅ'বিলাক এডিট কৰিব পাৰিব এতিয়া ফিল্মৰা যেটো এই ফিল্মৰাটো একচুয়ালি আপোনালোকৰ ফ্ৰী বস্তুটো ফ্ৰী নাই গতিকে বস্তুটো কিনি ল'ব লাগিব বাট এইটোৰ এটা মানে যেটো এটো ফ্ৰী নাই তথাপি আপোনালোকে এটো ফ্ৰী ভাবে ইউজ কৰিব পাৰিব হেতু মই আপোনালোকক আজি এই এটা ভিডিঅ'তে আপোনালোকক মিক্স কৰি দেখুৱাই দিম কেনেদৰে আপোনালোকে ফিল্মৰাটো ইনষ্টল কৰিব কৰ পৰা ইনষ্টল কৰিব আৰু এটো ইনষ্টল কৰাৰ পিছত হেতু আপোনালোকে কেনেদৰে একাউণ্ট ৰেজিষ্টাৰ কৰিব আপোনালোকে যদি ফিল্মৰাটো ভালদৰে ইউজ কৰিব বিচাৰিছে যেটো ৱাটাৰমাৰ্ক থাকে ফিল্মৰা সেই ৱাটাৰমাৰ্কটো যদি নোহাকৈ ইউজ কৰিব বিচাৰিছে তেনেহলে এই বস্তুটো আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব গতিকে ৰেজিষ্টাৰ কৰাৰ কাৰণে ইমেইল আইডি লাগিব এটা মানে ইমেইল আইডি আছে তাৰ পিছত এটা এই হেৰি আছে ইমেইল আইডি আৰু ৰেজিষ্টাৰ কোড আছে হেতু আপোনালোকে এন্টাৰ কৰিব লাগিব গতিকে হেতু মই আজি এই ভিডিঅ'টোত ভালদৰে দেখুৱাই দিম গতিকে ভালদৰে ভিডিঅ'টো চাই থাকক এতিয়া বলক আমি ল্যাপটপৰ ডেস্কটপলৈ যাওঁ তাত আপোনালোকক ভালদৰে দেখুৱাই দিম আৰু ভিডিঅ'টো লাইক কৰি দিব যদি ভাল লাগে ভিডিঅ'টো আৰু আপোনালোকে এটো মোবাইল ফোনৰ পৰা ইনষ্টল কৰি ল'ব পাৰে মই এটো মানে ল্যাপটপত দেখুৱাই দিম মোবাইল ফোনৰ পৰা আপোনালোকে প্লে ষ্টৰত গৈ বস্তুটো সাৰ্চ কৰি দিয়ক ফিল্মৰাৰ লগে লগে মানে ফিল্মৰা মৰাৰ লগে লগে এটা ফিল্মৰা এপ্লিকেশন আহিব এটো ইনষ্টল কৰি ল'ব তাৰ পিছত ফিল্মৰাটো ওপেন কৰি তাত বাকি কি কৰিব লাগে মই ল্যাপটপত দেখুৱাই আছো সবলৈকে এটা আমি ল্যাপটপৰ সো এটো হৈছে মোৰ মানে ল্যাপটপ ডেস্কটপ এতিয়া প্ৰথমতে হেৰি কৰিব লাগিব যদি আপোনালোকৰ ল্যাপটপত যদি ইউজ বস্তুটো যদি কৰিব নিবিচাৰে তেনেহলে মোবাইল ফোনতো কৰিব পাৰিব গতিকে মোবাইল ফোনত কৰাৰ বাবে প্ৰথমতে প্লে ষ্টৰৰ পৰা প্লে ষ্টৰত গৈ মানে সাৰ্চ কৰিব লাগিব যে ফিল্মৰা 9 টো সাৰ্চ কৰাৰ পিছত এটা ফিল্মৰা আহিব হেতু ইনষ্টল কৰিব লাগিব গতিকে যিসকলে ল্যাপটপত নকৰে তেওঁলোকে মোবাইল ফোনত এনেকুৱাকৈ ইনষ্টল কৰি লওক বস্তু মই ল্যাপটপত দেখুৱাই আছো কেনেদৰে ইনষ্টল কৰা হয় সো ল্যাপটপত ইনষ্টল কৰিবলৈ হলে প্ৰথমতে ইউসি ব্ৰাউজাৰটো ওপেন হ'ল তাৰ পিছত ইয়াত সাৰ্চ কৰিব লাগিব ফিল্মৰা 9 টো সাৰ্চ কৰিব লাগিব ফিল্মৰা 9 এটো আপোনালোকে সাৰ্চ কৰিব তাৰ পিছত এটো পেজ মানে মই দেখুৱাই আছো ভালদৰে এটো পেজ নহয় ফিল্মৰা 9 টো সাৰ্চ কৰাৰ পিছত যেটো মানে প্ৰথমত আহিছে এটো যে wondershare.net ফিল্মৰা 9 ভিডিঅ' এডিটৰ ডাউনলোড ফ্ৰম অফিচিয়েল এই বস্তুটো আপোনালোকে ক্লিক কৰি দিব লাগিব তাৰ পিছত এইটো পেজ ওপেন হ'ব আৰু এইটো পেজৰ পৰা ডাউনলোড কৰিব পাৰিব ইয়াত যেটো আছে ফ্ৰী ডাউনলোড এই ফ্ৰী ডাউনলোডটোত ক্লিক কৰি আপোনালোকে এটো ডাউনলোড কৰি ল'ব পাৰিব এতিয়া ডাউনলোড কৰাৰ পিছত মই এতিয়া আপোনালোকক দেখুৱাই আছো যে কেনেদৰে বস্তুটো এডিট কৰিব লাগিব আৰু মই এইটো সফটওয়্যাৰৰ জৰিয়তে সকলোবোৰ ভিডিঅ'
এডিট কৰিছোঁ মানে মই গোটেইকেইটা ভিডিঅ' এডিট কৰা নাই, কেইটামান ভিডিঅ' ব্লগ এটাৰ জৰিয়তে এডিট কৰিছিলোঁ যেতিয়া মোৰ মানে লেপটপটো নাছিল। যেতিয়া লেপটপটো নাছিল তেতিয়া মই মোবাইল ফোনৰ জৰিয়তে এডিট কৰিছোঁ, আৰু গোটেইকেইটা ভিডিঅ' এডিট কৰা নাই, কেইটামান ভিডিঅ'হে মই এডিট কৰিছোঁ। আৰু মোবাইল ফোনত মই ব্লগ এটাৰ জৰিয়তে এডিট কৰিছিলোঁ। ইয়াৰ বেষ্ট এপ্লিকেশ্যনটো হৈছে ফিল্মৰা। চ' এতিয়া ব'লক আমি ফিল্মৰাটো অ'পেন কৰোঁ। তো ডাউনলোড কৰাৰ পিছত এইটো ইনষ্টল কৰিব। মোৰ ইনষ্টল কৰা আছে, গতিকে প্ৰথমতে ফিল্মৰাটো অ'পেন কৰিব লাগিব। মানে অলপ সময় লাগি আছে বস্তুটো অ'পেন হওঁতে। চ' গাইজ, এইটো মোৰ মানে ফিল্মৰাটো অ'পেন হৈ আছে এতিয়া। অলপ সময় লাগিল, কাৰণ মোৰ ইয়াত নেটটো শ্ল', সেইবাবে অলপ মানে প্ৰব্লেম আছিল, সময় লাগিল। চ' এইটো এতিয়া মানে অ'পেন হৈ আছে। চ' প্ৰথমতে ইয়াত মাৰিব লাগিব নিউ প্ৰজেক্ট। নিউ প্ৰজেক্টত ক্লিক কৰিব লাগিব। তাৰপিছত এনেদৰে এইটো যিটো ইণ্টাৰফেচটো আহি যাব, এনেদৰে এইটো হৈছে যিটো স্ক্ৰীন। চ' ইয়াত আপোনালোকে চাব পাৰিব কেইটামান ইয়াত মানে গোটেইকেইটা অপশ্যন আছে যে আপোনালোকে কৰিব বিচাৰে, এডিট কৰিব বিচাৰে, সকলো ধৰণৰ অপশ্যন আছে। কিন্তু এই বস্তুটো যেতিয়া প্ৰথমতে আপুনি ইনষ্টল কৰি এইটোত এডিট কৰিব, সেই বস্তুটোত ৱাটাৰমাৰ্কটো আহিব। ইয়াৰ যিটো ৱাটাৰমাৰ্ক আছে সেই ৱাটাৰমাৰ্কটো আহিব। গতিকে যদি আপুনি ৱাটাৰমাৰ্কটো নোহোৱাকৈ ভিডিঅ'বিলাক এডিট কৰিব বিচাৰে, তেনেহ'লে প্ৰথমতে এটা কাম কৰিব লাগিব। মই সেইটো কাম প্ৰথমতে আপোনালোকক দেখুৱাই আছোঁ, আৰু ভিডিঅ'টো অলপ লং হ'ব পাৰে, তাৰ বাবে মানে দুখিত। চ' ৱাটাৰমাৰ্কটো যদি গুচাব বিচাৰে, তেনেহ'লে প্ৰথমতে ইয়াত যিটো হেল্প অপশ্যন চাই আছে, হেল্পৰ পিছত ইয়াত যিটো আছে অফলাইন এক্টিভেশ্যন, এই অফলাইন এক্টিভেশ্যনত ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াত মোৰ মানে লাইচেঞ্চড ইমেইল ID, ৰেজিষ্ট্ৰেশ্যন কোড, এইকেইটা মানে মোৰ ইয়াত আছে। গতিকে মোৰ আছে বাবে এইটো আৰু একো কৰিব নালাগে। এই বস্তুটো আপুনি ইয়াত লাইচেঞ্চ আৰু ৰেজিষ্ট্ৰেশ্যন কোডটো এণ্টাৰ কৰিব লাগিব। এতিয়া কথা হ'ল, লাইচেঞ্চ আৰু ৰেজিষ্ট্ৰেশ্যন কোডটো আপোনালোকে ক'ৰ পৰা পাব? গতিকে লাইচেঞ্চ আৰু ৰেজিষ্ট্ৰেশ্যন কোডটো পোৱাৰ কাৰণে প্ৰথমতে গুগলত যাব লাগিব। মানে ইউচি ব্ৰাউচাৰ মই ইউজ কৰোঁ, গতিকে ইউচি ব্ৰাউচাৰত যোৱাৰ পিছত ইউচি ব্ৰাউচাৰত আহিব লাগিব। এতিয়া ইউচি ব্ৰাউচাৰত ইয়াত চাৰ্চ কৰিব লাগিব ফিল্মৰা ফ্ৰী কে এইটো চাৰ্চ কৰিব লাগিব। তাৰপিছত এইটো পেজ অ'পেন হৈ যাব, আৰু ইয়াত চাব পাৰে এইটো প্ৰথমৰ যিটো অপশ্যন আহিছে ৱাণ্ডাৰ শ্বেয়াৰ ভিডিঅ' এডিটৰ চিৰিয়েল কি এণ্ড ইমেইল, এইটো ক্লিক কৰিব লাগিব। তাৰপিছত এইটো পেজ অ'পেন হৈ যাব, আৰু এইটো পেজত আপুনি চাব পাৰে ইয়াত বহুতকেইটা মানে ইমেইল এড্ৰেছ আছে, চাব পাৰে লাইচেঞ্চড ইমেইল, তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কোড, ইয়াত মানে বহুতকেইটা এনেকুৱা আছে। গতিকে এনেদৰে লাইচেঞ্চড ইমেইল আৰু ৰেজিষ্ট্ৰেশ্যন কোডবিলাক মানে কপি কৰিব লাগিব। ইয়াৰ পৰা কপি কৰি তাৰপিছত ফিল্মৰাৰ যিটো ৰেজিষ্ট্ৰেশ্যন হেল্পত ক্লিক কৰাৰ পিছত যিটো অফলাইন এক্টিভেশ্যন থাকিব, ইয়াত পেষ্ট কৰিব লাগিব। পেষ্ট কৰাৰ পিছত ইয়াত এটা এক্টিভ অপশ্যন আহিব, সেই এক্টিভত ক্লিক কৰি দিব লাগিব। তাৰপিছত বস্তুটো আপোনাৰ এক্টিভ হৈ যাব। এতিয়া মই এইটোৰ জৰিয়তে কেনেদৰে ভিডিঅ' এডিট কৰোঁ সেইটো মই আপোনালোকক দেখুৱাম। গতিকে এইটোত যদি এটা ভিডিঅ' এডিট কৰিব বিচাৰে, তেনেহ'লে প্ৰথমতে ইয়াত যিটো অপশ্যন আছে মিডিয়াৰ ইয়াত যিটো ইম্পৰ্ট মিডিয়া ফাইলছ হিয়াৰ, চ' ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত ইয়াত অপশ্যন আহি যাব আপুনি কোনটো ভিডিঅ' এডিট কৰিব বিচাৰে, য'ৰ পৰা বিচাৰে তাৰ পৰা আপুনি ভিডিঅ'টো ল'ব পাৰিব। মই ধৰিলোঁ এইটো ভিডিঅ' মই এডিট কৰিব বিচাৰিছোঁ, গতিকে এইটো ভিডিঅ' ইয়াত লোৱা হ'ল, য়েছ মাৰি দিব। তাৰপিছত এই ভিডিঅ'টো আপুনি এনেদৰে ইয়াত আনিব লাগিব, ইয়াত এৰি দিব লাগিব ভিডিঅ'টো। তাৰপিছত এই ভিডিঅ'টো এডিট কৰিব পাৰিব। চ' মই ভিডিঅ'টো ইমান লং কৰিব নিবিচাৰোঁ, গতিকে মই ভালদৰে ইমান মানে এক্সপ্লেইন কৰিব নোৱাৰোঁ, আৰু মই মানে ইমান গোটেইকেইটা বস্তু দেখুৱাব নোৱাৰিম। মই কেৱল আপোনালোকক অপশ্যনকেইটা দেখুৱাম কি কৰিব পাৰি, গতিকে ভালদৰে চাই থাকক। ভিডিঅ'টো অনাৰ পিছত ইয়াত আপুনি চাব পাৰে অডিঅ', যিকোনো অডিঅ' আপুনি ইয়াত ল'ব পাৰিব, আৰু বাহিৰা অডিঅ' দিব পাৰিব। ইয়াত টেক্সট আছে, আপোনাৰ ইয়াত বহুতো ধৰণৰ টেক্সট আছে, আপুনি যিকোনো ধৰণৰ টেক্সট ইয়াত ল'ব পাৰিব। যেনেদৰে ফিল্মবোৰত হৈ থাকে তেনেকুৱা টেক্সট আপোনালোকে ল'ব পাৰিব। চাব পাৰে কেনেদৰে টেক্সটবিলাক আহি থাকে। চ' এনেদৰে গোটেইকেইটা টেক্সট আপোনালোকে হেৰি কৰিব। তাৰপিছত ইয়াত আছে ট্ৰেঞ্চলেশ্যনত আপুনি ভিডিঅ' এটা কেনেদৰে আহিব,
ফাৰ্ষ্টত কেনেকৈ বস্তুটো আহিব শ্ব' কৰিব সেইটো চিষ্টেম আপোনালোকে চাব পাৰিব। তাৰপিছত ইফেক্টছ আছে, ইফেক্টছত বহুত ধৰণৰ ইফেক্টছ আছে, যিবিলাক ইফেক্টছ মানে সাধাৰণতে এনেদৰ সৰু সুৰা হেৰিত মানে নাথাকে, সৰু সুৰা ভিডিঅ' এডিটৰত নাথাকে। ইয়াত বহুতো ধৰণৰ ইফেক্টছ আছে, আপোনাৰ ইচ্ছা যিকোনো ইফেক্টছ আপুনি দিব পাৰিব। তাৰপিছত আছে এলিমেণ্টছত আপুনি যিকোনো মানে ফ্ৰেমৰ নিচিনা কিবা কিবি লগাব পাৰিব। ইয়াত বহুতকেইটা ষ্টিকাৰ নিচিনা আছে, গতিকে এইবিলাক আপোনালোকে সহজে লগাব পাৰিব। গতিকে এইটো যদি আপোনালোকে ভালদৰে যদি এটা প্ৰফেশ্যনেল যদি ভিডিঅ' এডিট কৰিব বিচাৰে, তেনেহ'লে ইয়াতকৈ ভাল আৰু এপ্লিকেশ্যন নাই। গতিকে আপোনালোকে এপ্লিকেশ্যন মানে ছফ্টৱেৰ আৰু মোবাইল ফোনতো বস্তুটো ছেম হ'ব, যিটো মই লেপটপত দেখি আছোঁ, কিন্তু মোবাইল ফোনতো বস্তুটো ছেম হ'ব। আৰু ইয়াতো বহুতকেইটা অপশ্যন আছে, ইয়াত মানে ক্ৰপ কৰিব পাৰিব, তাৰপিছত তাৰপিছত ভিডিঅ' এটা কাট কৰিব পাৰিব, আৰু বহুত কিবা কিবি আছে ইয়াত চাব পাৰে। কালাৰিংটো চেঞ্জ কৰিব পাৰিব। আৰু এটা বস্তু আছে, সেইটো হৈছে গ্ৰীণ স্ক্ৰীন। চ' গ্ৰীণ স্ক্ৰীনটো বহুত ইম্পৰ্টেণ্ট, মানে সকলোৱে গ্ৰীণ স্ক্ৰীনৰ বিষয়ে ভাবি থাকে। এইটোত গ্ৰীণ স্ক্ৰীনো আপুনি পাব। আৰু ইয়াৰ পৰা অডিঅ'টো বেলেগ কৰিব পাৰিব। তাৰপিছত ইয়াত ৰাইট ক্লিক কৰাৰ লগে লগে ইয়াত চাব পাৰে অডিঅ' এডজাষ্ট অডিঅ'। ইয়াত আপুনি অডিঅ'টো ভলিউম কমাব বা বঢ়াব, অথবা বেকগ্ৰাউণ্ড নইজটো চেঞ্জ কৰিব পাৰিব। ইয়াত বেকগ্ৰাউণ্ড নইজ চেঞ্জ কৰিব পাৰিব, সেই আঁতৰাব পাৰিব। গতিকে ইয়াত আপোনালোকে বহুতকেইটা অপশ্যন পাব। চ' মই এই বস্তুটোৰ সহায়তে ভিডিঅ' এডিট কৰোঁ। গতিকে ভিডিঅ'টো বহুত লং হৈ গ'ল, তাৰ বাবে মানে দুখিত। গতিকে আশা কৰোঁ ভিডিঅ'টো ভালদৰে বুজি পাইছে। আৰু যদি ভিডিঅ'টোৰ পৰা অল্প আপুনি শিকিবলৈ পাইছে, তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনত ক্লিক কৰি দিব, যাতে মই নতুন লেটেষ্ট ভিডিঅ'বিলাক অতি সোনকালে চাব পাৰে। আৰু ইয়াৰ পৰা এটা বস্তু আপোনালোকে দেখুৱাই, সেইটো হৈছে ছেভ কৰিব কৰা হয়। ইয়াত যিটো এক্সপৰ্ট চাই আছে, এক্সপৰ্টত ক্লিক কৰিব। এক্সপৰ্টত ক্লিক কৰাৰ লগে লগে ইয়াত চাব পাৰে MP4, বহুত কিবা কিবি আছে অপশ্যন, MKB। চ' আপুনি যিটো ইচ্ছা সেইটো ল'ব পাৰিব। লোৱাৰ পিছত MB চাইজটো দেখুৱাইছে, তাৰপিছত এক্সপৰ্টত মাৰি দিব, তাৰপিছত বস্তু এক্সপৰ্ট হৈ যাব। আপোনালোকে ভিডিঅ'টো চালে, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰি দিব। এতিয়া কথা হ'ল, যিটো ফিল্মৰা এপ্লিকেশ্যন আপোনালোকে ইউজ কৰি আছে, এইটো যিটো আপোনালোকক মই ৰেজিষ্টাৰ কৰা যিটো মই দেখুৱালোঁ, এইটো আপোনালোকে ৰেজিষ্টাৰ কৰাৰ পিছত এইটো আপোনালোকৰ মানে একেবাৰে আপোনালোকে এইটোৰ কোনো লিমিট নাই, আপোনালোকে শেষলৈকে এইটো মানে ইউজ কৰিব পাৰিব। ইয়াৰ কোনো টাইটেল নহয়, যিটো মানে কেইদিনমান পিছত শেষ হৈ যাব, এনেকুৱা নহয়। এইটো আপোনালোকে আনলিমিটেড ইউজ কৰিব পাৰিব, আৰু ইয়াত কোনো ধৰণৰ ৱাটাৰমাৰ্ক নাহে। গতিকে যদি ভিডিঅ'টো ভাল লাগে, তেনেহ'লে এটা লাইক কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে মই নতুন লেটেষ্ট ভিডিঅ'বিলাক চাব পাৰে। আৰু বেল আইকনত ক্লিক কৰি দিবলৈ নাপাহৰিব, কাৰণ বেল আইকনত ক্লিক কৰি তেনেহ'লে মোৰ নতুন লেটেষ্ট ভিডিঅ'বিলাক পাব পাৰিব। চ' যদি কিবা কথা থাকে তেনেহ'লে কমেণ্ট বক্সত জনাই দিব। যদি কোনোবাই এনেকুৱা কৰিব পৰা নাই, যদি কোনোবাই ফিল্মৰাটো ইনষ্টল কৰিলে বা ৰেজিষ্ট্ৰেশ্যনটো হোৱা নাই, গতিকে মোক কমেণ্ট বক্সত জনাই দিব, মই আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। চ' থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'। চ' বাই বাই গেছ, আকৌ নেক্সট ভিডিঅ'ত লগ পাম।